গুড মৰ্ণিং এভৰিৱান, আপোনালোকে চাগে বহুতে গমে পাইছে যে অসম পুলিচৰ বিভিন্ন ধৰণৰ ডিপাৰ্টমেণ্টত 5730টা পদৰ এপ্লাই চলিছিল আৰু ইতিমধ্যে ৰিজাল্টো দিলে। এ বি ইউ বি এছ আই যিয়ে নহওক বা বিভিন্ন ধৰণৰ পদ আছিলে, যেনেকৈ এক্সাইজ, জেইল ৱেৰদাৰ, তাৰপিছত ফৰেষ্ট গাৰ্ড, ফৰেষ্টৰ বিভাগ, বিভিন্ন ধৰণৰ পদ আছিলে, সেইবোৰৰ এপ্লাই হোৱাৰ পিছত এতিয়া ৰিজাল্টো দিলে। ৰিজাল্ট দিয়াৰ দিনা আপোনালোকৰ তাত এখন পোষ্টাৰ নিশ্চয় আহিছে, ফেচবুক হওক, ইনষ্টাগ্ৰাম হওক বা আপোনাৰ হোৱাটছআপতে হওক, 5730টা পদৰ কেইটামান পদ খালী আছে, কেইটা পদ পদ মানে এতিয়াও মানে ফুলফিল হোৱা নাই। সেই পদকেইটানো কি, সেইকেইটাৰ ইণ্টাৰভিউ কেতিয়া হ'ল? আৰু বহুতেই সুধি আছে যে আমি এপ্লাই কৰিছিলোঁ আসাম পুলিচৰ এপিয়াৰত, প্ৰায় 300ৰো অধিক পদ আছিলে, তাতে এতিয়ালৈকে ইণ্টাৰভিউটো দিয়া গমেই নাপালোঁ, এপ্লাই কৰিছিলোঁ, এডমিট কাৰ্ড নাহিল নেকি, ইণ্টাৰভিউ গ'ল নেকি, এনেকুৱা ধৰণৰ কমেণ্ট বহুতে কৰি আছে। সেইবাবে মই আপোনালোকক জনাই দিওঁ যে সেই যিকেইটা পদ ৰৈছিলে সেইটো এটা হিচাপত আছিলে, বৰ্তমানলৈকে যিহেতু সেইটোৰ প্ৰচেছ একো হোৱা নাই, কেৱল এপ্লাই হৈ গৈছে, এতিয়ালৈকে ইণ্টাৰভিউ হোৱা নাই। ইণ্টাৰভিউটো যিহেতু আগতে ফিজিকেল হ'ব, মানে মই প্ৰচেছটো কৈ দিওঁ, যিহেতু বহু ল'ৰা ছোৱালীয়ে এইবাৰ 12 পাছ কৰি এপ্লাই কৰিছে, প্ৰথমতে আপোনালোকৰ হ'ব ডকুমেণ্টছ আৰু মেডিকেল ভেৰিফিকেশ্যন। মেডিফিকেল হোৱাৰ পিছত আপোনালোকে ৰানিং কৰিব পাৰিব, ৰানিং পাছ কৰাৰ লগে লগে লং জাম্প, লং জাম্পৰ পিছত আপোনালোকৰ আকৌ মেৰিট লিষ্ট মাৰিব, সেই মেৰিট লিষ্টত আপোনালোকক 5জনকে পৰীক্ষা দিব মাতিব, পৰীক্ষাটো পাছ কৰাৰ পিছত আপোনাৰ আকৌ মেৰিট লিষ্ট মাৰিব ফাইবাৰ বাবে, ফাইবাৰ বাবে মেৰিট লিষ্ট মাৰাৰ পিছত আপোনালোকৰ যিটো মানে ৰিটাৰ্ণৰ পিছত ফাইবা হ'ব, ফাইবাৰ মেৰিট লিষ্ট মাৰাৰ পিছত আপোনালোকৰ ফাইনেল মেৰিট মাৰিব, সেই ফাইনেল মেৰিট লিষ্টত নাম থাকিলে আপোনালোকৰ চাকৰিটো হ'ব। সেইকেইটা পদো খালী হৈ আছে আৰু সেই পদকেইটাৰ আপোনালোকৰ ইণ্টাৰভিউ এতিয়ালৈকে হোৱা নাই। এই আপডেটটো দিয়াৰ বাবে মই ভিডিঅ'টো বনাই দিছোঁ, বহুতে সুধিব পাৰে যে ইণ্টাৰভিউটো হ'বনে, হ'ব, নিশ্চয় এপ্লাই হৈ গৈছে, গতিকে এইকেইটা পদৰ ইণ্টাৰভিউ হোৱা নাই এতিয়ালৈকে। এডমিট কাৰ্ড আহিলে আপোনালোকে ডিটেইলছ পাই যাব, লিংক ডেছক্ৰিপশ্যনত দি দিছোঁ, গৈ আপোনালোকে সকলো চাকৰিৰ আপডেট পাব আৰু সেইবোৰৰ পৰা আপোনালোকে এপ্লাই কৰা লিংকো পাব, এডমিট কাৰ্ড ডাউনলোড কৰা লিংক পাব, ডিটেইলছবোৰ চাব পাৰিব। যিকোনো চাকৰি ওলালে আপোনালোকে ৱেবছাইটটোত গম পাব, গৈ ভিজিট কৰিব পাৰে। আজিলৈ ইমানে, পুনৰ উপৰাষাৰে মই জিতুমণি, জয় আই অসম।